Selfie মাইলো ভিডিও কৰিবলৈ হে সময় সময় নহল খুব লড়া লড়ি সোনকালে টিকট কৰি হুমাবগে লাগে বহুত দেৰি হৈ গৈছে এইখনেই হেখন যোনখন অখিল গগৈ দেৱে প্ৰতিষ্ঠা কৰা এখন অৰ্কিড পার্ক খুব ভাল লাগিছে বিভিন্ন ধৰণৰ অৰ্কিডৰে ভৰি আছে গোটেই উদ্যানখন ইমান ভাল লাগিছিলে কিন্তু অৱশ্যে তাত সকলোবোৰ অর্কিড ফুলা নাছিলে এটো সিজন নহয় আসলে অর্কিড ফুলার গটিকে জিকি নহক ভালেই লাগিলে কিন্তু যদিও ফুলা নাই কিন্তু হেউজিয়ার মাজত থাকি হে সময়কন খুব ভাল লাগিলে আৰু সকছন সারিও ফলে কিমান ধুনিয়া গটি হেউজিয়া হেউজিয়া এবো বিভিন্ন প্রজাতির অর্কিড সব ফলে খালি অর্কিড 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 অর্কিডৰ মাজতে ইয়া সেলফিও লৈ ললো সকছন কেট আমি সকলোৱে পুৰা সেলফিহে বেছি ভাগ তুলিলো মানে ইমান ভাল লাগিছে দেখি ভিডিও কৰিবলৈকে পাহৰি গৈছিলো আসলে ইয়া চাওক এটো এটা কাষতে আছে মানে অর্কিড পার্কখনৰ একেবাৰে মুখামুখিকে আছে এখন মিউজিয়াম মিউজিয়াম মানে ইয়াত বিভিন্ন ধৰণৰ যিখিনি আমাৰ কলা সংস্কৃতিৰ যিখিনি সঁজুলি বা হা সৰঞ্জাম বা আগৰ দিনৰ মৈদাম মন্দিৰ যিমানবিলাক আছে সেই সকলোখিনি ফটো ইয়াত ৰখা হৈছে আৰু বস্তুবিলাকো সংগ্ৰহ কৰি ৰখা হৈছে ইয়াৰ চব ৱালত একদম পুৰণা পুৰণা যিখিনি একদম আগৰ দিনৰ যিবোৰ ফটো সেই সকলোবোৰ ৰজাদিনীয়া যিখিনি শিল এইবোৰ শিলৰ এইবোৰ অৰ্কিড অৰ্কিড আছে কপৌ ফুল এয়া একদম বহুত পুৰণা বস্তু ইয়াত সংৰক্ষণ কৰি থোৱা আছে যিবিলাকৰ আমি নামেই নাজানো অৱশ্যে সেইবোৰৰ নাম পৰ্যন্ত তাত লিপিবদ্ধ কৰা আছে ধুনীয়াকৈ থৈ দিছে এয়া এয়া খুব ধুনীয়া এইবোৰ সা সৰঞ্জাম চক আগৰ দিনৰ বাঁহেৰে বেতেৰে বনোৱা আহিলা তাঁতৰ শাল এয়া এইবোৰ মিচিং সম্প্ৰদায়ৰ মানুহে ব্যৱহাৰ কৰা এখন তাঁতশাল এইবোৰ সা সঁজুলি তেওঁলোকৰ এইবোৰ মিচিং বড়ো কাৰ্বি সকলোৰে ড্ৰেছ আৰু এইবিলাক চাওক বিভিন্ন ধৰণৰ বাঁহৰ সঁজুলি এয়া অসংখ্য আছে এয়া হ'ল আমাৰ অসমীয়া সংস্কৃতি ঢোল খোল দবা মৃদং চব আছে ইয়াতে এয়া পুৰণি মুদ্ৰা আছে পুৰণা দিনৰ আৰু এইবোৰ কাঁহৰ সঁজুলি বহুত ধুনীয়া এইবিলাক বহুত ধুনীয়াকৈ সংৰক্ষণ কৰি থৈছে এয়া চাওক আৰু তাত বিভিন্ন প্ৰজাতিৰ ধানৰ শস্য ধান বিভিন্ন ধৰণৰ ধান সংৰক্ষণ কৰি থৈছে এয়া তাৰপৰা আমি ওলাই আহিছোঁ এতিয়া আমি আহিছোঁ ইয়াত ইয়াৰ এখন বেলেগ এখন ইয়াত উদ্যান আছে সেইখন হৈছে বিশেষ
bahor udan bah mulia kovaleba bah bariyat bivinna dharnar bahase yat bahbur iman dunia ke hongroikhon kori thoise ami zona jati ba bholuka ba ebilakor uporiu aru okhongkho bivinna dharnar jibilakor ami nami najani silu ba dekha nasilu tenekwa dharnar bah yat hongroikhon kori thoise apnalokok moi dia dekham video sampurno এয়া সাউক বাহবাড়ি খনত সুমাই কিবা মনটো কেবারে ভাল লাগি আহিছে সব ফালে কেবল হেউজ আৰু বাহ বিলাকো ইমান ধুনিয়া কই খুব নিয়ারি কই আসলতে ৰুই থৈছে যে কোন জুপা কিবা তাত নাম পৰ্যন্ত সংৰক্ষণ নাম পৰ্যন্ত লিখি থৈছে আৰু তাৰ এজন তত্ত্বাবধায়ক আছে যিজনে বাহৰ বাহ বিলাক Kohadai swasita kore tewei rupon kori sile hebilak teor tota badhanote hebilak take dekhete amak sokolu sinaki kori disil kunbur kiba ezupa Arunachalor ba jispa halodhia ba buli koy namtue asolote halodhia ba ezupa amak sinaki kori dise dekhete eya dekhisene ekebere agor pra guri loike guri pra agoleke ekdom halodhia gute ba jispa দেখিলে এনেকুৱা লাগিব যেন হেজুবা বুড়া হৈছে নেকি বাহটো কিন্তু তেনেকুৱা নহয় গুটি সম্পূৰ্ণ বাহজুপাই হল হালধিয়া ওদিকে হে নামটো হৈছে বাহজুপাৰ নাম হালধিয়া বা ওদিকে এজুপাই আমাৰ যে খুব ভাল লাগিছে দেখি যথেষ্ট উখ সাধাৰণ বাহৰ নিচিনাই উখ এয়া চাওক ওপৰলৈ আৰু কোনোবা যদি কাজিৰঙাৰ অৰ্কিড পাৰ্ক সাবলৈ অহা নাই মই তেওলোকক কৈছো যাতে আহিলে অর্কিড পার্ক সোয়ার উপরি এ যাতে বাহবাড়িখন সকলোৱে চাই যায় ইমান ধুনিয়া কৰি সংৰক্ষণ কৰি ৰাখিছে বাহবাড়ি বাহ উদ্যানখনি আমাক খুব আকৰ্ষণ কৰিছে এজুপা কনককাই বাহ এবোৰ বাহিৰৰ দেখৰ আসলতে বাহবোৰ সংৰক্ষণ কৰি গুটাই ইয়াত এনেদৰে উদ্যান পাতিছে বাহৰ এজুপা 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 বাহ এজুপাত আকৌ গাঁঠি দুটা কৈ থাকে আমি পিছতহে দেখিছোঁ আমি আচলতে প্ৰথমতে ভবাই নাছিলোঁ এজুপাৰ গাঁঠিৰ কথা পিছতহে তেখেতে কৈছে এজুপা বাহৰ গাঁঠি দুটা কৈ থাকে গতিকে আমি দুটাকৈ গাঁঠি থকা বাহ দেখিলোঁ গতিকে ভালেই লাগিলে সকলো চাই ভাল লাগিছে আমাৰ এইজোপা আকৌ কাঁইট থকা বাহ সেইকাৰণে নামটো আকৌ কটহা বাহ এজুপাত তার গাঁঠিয়া গাঁঠিয়া কিছুমান কি থাকে কাঁইট থাকে দেখিছেনে এইবোৰ কাঁইট জোঙা জোঙাকে বহুত দীঘল দীঘল কাঁইট আছে এজোপাৰ নাম হল কটহা বাহ এইবোৰ বেলেগ ৰাজ্যৰে বাহ আমাৰ ইয়াৰ নহয় এইবোৰ এবিধ হল খান্দলাম বুলি লিখা আছে ইয়াতে এই বাঁহবিধ আকৌ পাপবোৰ খুব দীঘল দীঘল সেইকাৰণে এই বাঁহবিধ হেনো চুঙা চাউল খাবৰ কাৰণে খুব ভাল হয় বোলে এনেকৈ ধৰণে আমাক কৈছিলে গতিকে সেইবিধ চুঙা চাউল খোৱা বাঁহ তাৰপিছত আকৌ এইফালে আহি আছোঁ আমি আমাক প্ৰত্যেকবিধ বাঁহ চিনাকি কৰাই দিছে এইজোপা হ'ল কলা বাঁহ এই বাঁহবিধ খুব ওখ হয় যথেষ্ট ওখ হয় এবিধ মেঘালয়ৰ বাঁহ আগৰবিধ হৈছে চুঙা চাউল খোৱা বাঁহবিধ হৈছে অৰুণাচলৰ বাঁহ সেইকাৰণে চুঙা চাউল খাব কাৰণে খুব ভাল হয় আৰু এইবাৰ আহিলোঁ এইটো পাপবোৰ খুব চুটি চুটি এইটো ঘটি বাঁহ বুলি কৈছিলে আমাক এইটো খুব পাপবোৰ পাপবিলাক খুব চুটি চুটি হোৱাৰ কাৰণে এই বাঁহবিধৰ নাম হ'ল ঘটি বাঁহ চাওকচোন কিমান ধুনীয়া কেনেকুৱা ধৰণৰ আচলতে ভাল লাগিছে দেখি আহিলোঁ একেবাৰে সৰু যি পৃথিৱীৰ ভিতৰতে একদম কনিষ্ঠতম যিজোপা বাঁহ গছ সেইজোপা দেখুৱাবলৈ লৈছোঁ আপোনালোকক চ'
এ বাহগজুপা একেবারে সম্পূর্ণ বাকিবু বাহর বাহ যেতিয়া রুইছিলে তেতিয়াই রুয়া কিন্তু আজি লেকে আজি পর্যন্ত ডাঙর হুয়াই নাই এনেদরেই আছে আর এই জুপা হিসে আটাইতক সরু বাহ সাপর বাহ সব প্রকৃতি বিনন্দিয়া পরিবেশের মাজত আমি এখন ফটো তুলিল এয়া মোর মা হয় এয়া মই নিজেই এনেদরে খুব ভাল লাগিলে প্রাকৃতিক যেটা পরিবেশ সেউজিয়ার মাজত মই সেউজিয়া হয়ে পড়ছো একদম গতিকে খুব ভাল লাগিলে আমার পরিবেশবিলাক সঁচাকৈ মন মুহি পেলালে আপনার যদি যাওয়া নাই তেনেহলে এবার যাব অর্কিড পার্ক চাবলৈ।